প্রশ্নটা প্রথমে রইলো। মোৰ এটা প্ৰশ্ন আছিলে। প্ৰশ্নটো এনেকুৱা ধৰণৰ, যিধৰণে মুম্বাই আৰু দিল্লীত দিনক দিনে কৰোণা ৰোগীৰ সংখ্যা বাঢ়ি গৈছে, এনেকুৱা এটা দেশত পৰিস্থিতি আহিব পাৰে, হয়তো সকলো লকডাউন কৰিব পাৰেলগীয়া অৱস্থা। এতিয়া কথা হ'ল, যদি সমগ্ৰ ভাৰতবৰ্ষ লকডাউন কৰিব পৰালগীয়া এটা অৱস্থা আহি যায়, তেতিয়াহ'লে চৰকাৰে যিখিনি আমাৰ দৈনন্দিন হাজিৰা কৰি খোৱা মানুহ, যি দিনত কাম নকৰিলে ৰাতি খাব নোৱাৰা মানুহ, এই মানুহখিনিক পঞ্চায়ত বা টাউন লেভেলত সেই লকডাউন কৰা সময়খিনি, কাৰণ লকডাউনৰ সময়টো দীঘলীয়া হ'ব পাৰে, হয়তো 20 দিন বা 25 দিন পৰ্যন্ত পাবগৈ পাৰে, সেই মানুহখিনিক সাধাৰণ ৰেচন পানীৰ ব্যৱস্থা পঞ্চায়ত আৰু গাঁও লেভেলত চৰকাৰে কৰিবৰ কাৰণে প্ৰস্তুত আছেনে নাই। কাৰণ আজি কাইলৈ ভিতৰত হয়তো তেনেকুৱা এটা পৰিস্থিতি আহিব পাৰে, আৰু যদি তেনেকুৱা এটা পৰিস্থিতি আহে, তেতিয়াহ'লে সেই সাধাৰণ শ্ৰেণীৰ যিখিনি মানুহ আছে, সেই মানুহখিনি কিন্তু নাখাই নমৰিম মৰি যাব। আৰু সেইকাৰণে চৰকাৰে এই যিটো পৰিৱেশ আহিব, সেই পৰিৱেশটোৰ কাৰণে সুস্থ হৈ থাকিবৰ কাৰণে পঞ্চায়ত আৰু ৱাৰ্ড লেভেলত তেওঁলোকে ৰেচন যোগাৰ কৰি সেই সৰ্বসাধাৰণ মানুহখিনিক খোৱাৰ এটা ব্যৱস্থা কৰিবৰ বাবে মোৰ ফালৰ পৰা এটা আহ্বান জনালোঁ, বা প্ৰস্তুতি আৰম্ভ কৰিবৰ কাৰণেও আহ্বান জনালোঁ। তেওঁ এটা কথা উল্লেখ কৰিছে যে আচলতে যদি সংশ্লিষ্ট যিসকল কৰ্তৃপক্ষই যদি অনুষ্ঠান চাই আছে, তেওঁৰ যি গুৰুত্ব সহকাৰে তেওঁ এই প্ৰশ্ন উত্থাপন কৰিছে, নিশ্চয়কৈ মন দিছে প্ৰশ্নটো, যে যদি লকডাউন কৰিবলগীয়া এটা পৰিৱেশৰ সৃষ্টি হৈ যায়, তেনেহ'লে আমাৰ হাতত ইমানখিনি যিসকল খাতি খোৱা লোক আছে, তেওঁলোকে দিন হাজিৰা কৰি খায়, তেওঁলোক যদি ঘৰত বহি যাবলগীয়া হয়, তেওঁলোকৰ নিশ্চয়কৈ এটা হাহাকাৰ এটা অৱস্থা হ'ব। তেওঁ আচলতে নিশ্চয়কৈ চিকিৎসকৰ সৈতে তেওঁৰ চিকিৎসকক পোনপটীয়াকৈ সুধিবলগীয়া প্ৰশ্নটো নহয়, তথাপি এগৰাকী সচেতন নাগৰিক হিচাপে মই এই প্ৰশ্নটো আপোনালৈ আগবঢ়াম। তেওঁ সুধিছে যে সাধাৰণ লোকসকলৰ বাবে তেতিয়া তেওঁলোকৰ টকা পইচা অৰ্জনৰ উপাৰ্জনৰ ক্ষেত্ৰত অকণমান অসুবিধাৰ সন্মুখীন হ'ব লাগিব, হ'ব তেতিয়া চৰকাৰৰ কিবা তেনেকুৱা ব্যৱস্থাৰ তেওঁ বিচাৰিছে, আচলতে আহ্বান কৰিছে। এগৰাকী নাগৰিক হিচাপে কি কয় এই সন্দৰ্ভত? একচুৱেলি যিকোনো তেনেকুৱা ধৰণৰ চিচুৱেশ্যনত ইকনমিক শ্বাটডাউনৰ নিচিনা হ'বই, তাৰমানে মানুহৰ উপাৰ্জন যদি নোহোৱা হয়, গতিকে খৰচ কেনেকৈ কৰিব, বা মানুহ এজন যদি বেমাৰী হয়, এডমিট হ'ব লগা হয় হস্পিটেল এখনত, তেতিয়া তেখেতে যিটো কৈছে কথা তাকে মই আৰু বহলাই কৈছোঁ। কাৰণ কি, ইমানখিনি পেচেণ্টক ট্ৰিটমেণ্ট দিব পৰা সুবিধা গভৰ্ণমেণ্টৰো নাই। কাৰণ যদি মানে এপিডেমিক এটা হৈ যায় অসমত, ইটালীত যিটো হৈছে, কাৰণ আমাৰ হস্পিটেলত ইমান বেডেই নাই, গতিকে চৰকাৰী হস্পিটেলত নাই, প্ৰাইভেটত চিকিৎসা কৰিবৰ কাৰণে যিখিনি খৰচ সেইখিনিও নোৱাৰিব, প্লাছ খোৱা বোৱা দৈনন্দিন যিখিনি নীড, বেচিক নীডৰ কাৰণে মানুহৰ ওচৰত পইচা নহ'ব। সঁচাকৈ এইটো চিন্তনীয় বিষয়, সেই বিষয়ে একচুৱেলি চৰকাৰেহে কিবা ষ্টেপ ল'ব পাৰিব। কিবা এটা আহ্বান আপোনাৰ সচেতন এগৰাকী নাগৰিক হিচাপে নিশ্চয়কৈ সেই আহ্বান থাকিব। আৰু এটা প্ৰশ্ন আছে, আমি সেই প্ৰশ্নটো লৈ ল'ব বিচাৰিম। ডিব্ৰুগড়ৰ পৰা এটা প্ৰশ্ন আছে, ডিব্ৰুগড়ৰ পৰা এগৰাকী ব্যক্তিয়ে প্ৰশ্নটো সুধিছে। মোৰ নাম হ'ল সতীশ বাগৰীয়া, মোৰ মছলা দোকান আছে নিউ মাৰ্কেটত। গতিকে আমাৰ ইয়াততো কৰোণা ভাইৰাছৰ কাৰণে মোৰ এটাই প্ৰশ্ন, যে আমাৰ দৈনিক কাম আছে দোকানদাৰীৰ ভিতৰত আমাৰতো কাষ্টমাৰ আহি থাকে, এতিয়া কাষ্টমাৰ আমাৰ লগত কেনেকুৱা কি মানে আমাক সাৱধান থাকিব লাগে, সেইটো অলপ বুজাই দিলে ভাল আছিলে। আৰু এনেকুৱা জেনেৰেল কোৱেশ্যন যিবিলাক আছে, সেইবিলাকতো আমি চবে গম পাওঁ, তাৰ উত্তৰটোও আমি গম পাওঁ, কিন্তু আমাৰ যিটো দৈনিক যিটো কাম আছে, সেইটো কাৰণে কি অৱস্থা ব্যৱস্থা ল'ব লাগে, সেইটো এটা কৈ দিলে ভাল। তেওঁ মছলাৰ দোকান আছে, তেওঁ ৰাইজৰ সৈতে কি ধৰণে গ্ৰাহকৰ সৈতে তেওঁ ডিল কৰিবলগীয়া হয়, কিমান কি ধৰণৰ সাৱধানতা তেওঁ ল'ব? মই যিখিনি বুজিছোঁ তেওঁৰ প্ৰশ্নটোৰ পৰা, কি ধৰণৰ সাৱধানতা ল'ব? যিকোনো দোকানী বুলিয়ে নহয়, পুৰা বিশ্ব